মাজুলীর মণিকাঞ্চন সম্মিলনত ডাক্তর মোহন ভাগবত 150 গৰাকী ধৰ্মগুৰুৰে আৰএছএছ প্ৰধানৰ ধৰ্মসভা তিনিদিনীয়া ভ্ৰমণসূচীৰে মাজুলীত উপস্থিত হোৱা আৰএছএছ প্ৰধান ডাক্তৰ মোহন ভাগৱতে উত্তৰ কমলাবাৰী সত্ৰত ভাগ ল'লে সন্ত সন্মিলনত আম ভাৰতবাসী ইয়ে ভক্ত হে উস ভক্তি কে বল পৰ হাম ইতনে দিন টিকে হে সব উতার চড়াও সে গুজর কর হম আপনা আধ্যাত্ম লেকর সারি দুনিয়া মে বার বার উসকা জাগরণ করনে কি ক্ষমতা রাখতে হে উসকা কারণ হে ভক্তি হে ওর ভক্তি জগানে ওয়ালে জো কেন্দ্র হে ও দেশ কো জগানে কা কাম করনে ওয়ালে হম লোগো কে লিয়ে তীর্থ জেসে হে উত্তর পূবত ব্যাপক হারত হওয়া ধর্মান্তকরণ রোধ করার লক্ষ্যে আয়োজিত হয়েছে এই মণিকাঞ্চন সম্মিলন মণিকাঞ্চন সম্মিলনত ভাগ লৈ উত্তৰ পূবত ধৰ্মীয় আগ্ৰাসনক লৈ শংকা ব্যক্ত কৰিলে বিভিন্ন ধৰ্মগুৰুৱে উত্তৰ কমলাবাৰী সত্ৰৰ মণিকাঞ্চন সম্মিলনৰ পাছত দক্ষিণপাট সত্ৰ দৰ্শন কৰি অভিভূত মোহন ভাগৱত তো এসা এক মংগল কাৰ্য আপ লগাতাৰ কৰতে আ ৰহে হো শতকোঁ সে তো আপকা অভিনন্দন হম কৰে উতনা থোড়া হে मैं कहता हूं कि मैं ऐसे स्थानों पर जाता हूं तो मेरी बैटरी चार्ज होती है ये मुझे लाभ मिला है ভকত বৈষ্ণৱে প্ৰদৰ্শন কৰা ইন্দ্ৰভিষেক অপ্সৰা নৃত্য উপভোগ কৰিলে ডাক্তৰ মোহন ভাগৱতে জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ অপূৰ্ব সৃষ্টি বৃন্দাবনী বস্ত্ৰ লণ্ডনৰ পৰা ঘূৰাই অনাৰ উদ্যোগ ল'বৰ বাবে সত্ৰৰ বৈষ্ণৱসকলে জনোৱা আহ্বানক গুৰুত্ব সহকাৰে লয় মোহন ভাগৱতে ডাক্তৰ মোহন ভাগৱতক আদৰিবলৈ উত্তৰ কমলাবাৰী সত্ৰতো আয়োজন কৰা হৈছে আন এক সাংস্কৃতিক অনুষ্ঠান শুকুৰবাৰে পুৱা আউনীআটী সত্ৰ দৰ্শন কৰি গড়মূৰৰ এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিব আৰএছএছ প্ৰধান ডাক্তৰ মোহন ভাগৱতে জৈৱ বৈচিত্ৰৰ লগতে কৃষ্টি সংস্কৃতিৰ পীঠস্থানস্বৰূপ মাজুলীত তিনি দিশা কটাব আৰএছএছ প্ৰধান মোহন ভাগৱতে বৰদিনত খ্ৰীষ্ট ধৰ্মাৱলম্বী একাংশ লোকৰ সৈতে মাজুলীবাসীৰ সংঘাতৰ পাছতেই আৰএছএছ প্ৰধান মোহন ভাগৱতে ভিন ভিন জাতি জনগোষ্ঠীৰ 150 গৰাকী ধৰ্মগুৰুৰ সৈতে আলোচনা কৰা ঘটনাত উৎফুল্লিত থলুৱা কৃষ্টি সংস্কৃতিত বিশ্বাসীসকল মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট